মাত্র 700 টকাতেই এটি শিশুক লাগে মহিন্দ্রার এসইউভি থার গাড়ি শিশুটিক 700 টকাত মহিন্দ্রার এসইউভি থার দিবলৈ অস্বীকার আনন্দ মহিন্দ্রার শিশুটির ভিডিও শেয়ার করে মহিন্দ্রার এসইউভি থার দিবলৈ অস্বীকার আনন্দ মহিন্দ্রার সামাজিক মাধ্যমত ভাইরাল শিশুটি প্রতিজন মানুহৰে সপোন নিজৰ সঞ্চয়ৰ কিছু অংশ গোটাই এখন আৰামদায়ক গাড়ী ক্ৰয় কৰা বৰ্তমান সময়ত ভাৰতৰ লগতে সমগ্ৰ বিশ্বতে প্ৰতিদিনে মুকলি হৈ আছে নতুন নতুন গাড়ী তাৰ ভিতৰত শিশুৰ পৰা প্ৰাপ্তবয়স্কলৈকে মহিন্দ্ৰা থাৰৰ প্ৰতিও আছে উন্মাদনা বহুতে ক্ৰয় কৰিব বিচাৰে মহিন্দ্ৰা কোম্পানীৰ এই গাড়ীখন এই মহিন্দ্ৰা গ্ৰুপৰ অধ্যক্ষ আনন্দ মহিন্দ্ৰা বিখ্যাত উদ্যোগপতি তথা মহিন্দ্ৰা গ্ৰুপৰ অধ্যক্ষ আনন্দ মহিন্দ্ৰা সামাজিক মাধ্যমত অতি সক্ৰিয় মানুহক বিপদত সহায় কৰা আৰু দান দিয়াৰ বাবেও পৰিচিত আনন্দ মহিন্দ্ৰা বহুবাৰ আনন্দ মহিন্দ্ৰাই বহু মানুহৰ ভিডিঅ' চাইও মহিন্দ্ৰা গাড়ী উপহাৰ দিছে কিন্তু এইবাৰ ইচ্ছা কৰিলেও এটি মৰম লগা শিশুক সহায় কৰিব নোৱাৰিলে আনন্দ মহিন্দ্ৰাই মাত্ৰ 700 টকাত মহিন্দ্ৰাৰ এসইউভি থাৰ দিবলৈ অস্বীকাৰ কৰে আনন্দ মহিন্দ্ৰাই এই শিশুটিৰ নাম শিকু যাদৱ বৰ্তমান সময়ত সামাজিক মাধ্যমত খুবেই জনপ্ৰিয় হৈ পৰিছে শিকু যাদৱ শিকুৱে 700 টকাত মহিন্দ্ৰা থাৰ ক্ৰয় কৰাৰ কথা পিতৃৰ লগত আলোচনা কৰি আছে শিকু যাদৱৰ এই ভিডিঅটো দেখি মানুহৰ মুখত বিয়পি পৰিছে হাঁহি শিশুটিয়ে পিতৃক কৈছে মহিন্দ্ৰা থাৰ আৰু এসইউভি থাৰ গাড়ী কিনিব পাৰি 700 টকাত পিতৃ শিকু যাদৱক বুজাবলৈ চেষ্টা কৰিছে থাৰ আৰু এসইউভি 700 কিনিব নোৱাৰি 700 টকাত কিন্তু শিশুটি অটল শিকুৰ মতে 700 টকাতেই ক্ৰয় কৰিব পাৰি থাৰ আৰু এসইউভি 700 এই ভিডিঅটো সামাজিক মাধ্যমত ইতিমধ্যে লাখ লাখ লোকে উপভোগ কৰিছে এই ভিডিঅটোৱে সামাজিক মাধ্যম এক্সত শ্বেয়াৰ কৰি আনন্দ মহিন্দ্ৰাই লিখে মোৰ বন্ধু সুনীতাৰাই মোলৈ এই ভিডিঅটো পঠিয়াইছে আই লাভ শিকু মই ইনষ্টাগ্ৰামত শিকুৰ কিছুমান ভিডিঅ' চাই ভাল পাওঁ মোৰ একমাত্ৰ সমস্যাটো হ'ল শিকুৱে দাবী কৰা মতে থাৰ 700 টকাত বিক্ৰী কৰিলে আমি খুব সোনকালে দেউলীয়া হ'ম কেৱল আনন্দ মহিন্দ্ৰাই নহয় সামাজিক মাধ্যম ব্যৱহাৰকাৰীসকলেও শিশুটিৰ কথাত আমোদ লাভ কৰিছে একাংশ ইণ্টাৰনেট ব্যৱহাৰকাৰীয়েও আনন্দ মহিন্দ্ৰাক শিকু যাদৱৰ 18 বছৰ সম্পূৰ্ণ হলে শিকুৰ ইচ্ছা পূৰণ কৰিবলৈ আহ্বান জনোৱাৰ বিপৰীতে আন কিছুমানে ব্যৱসায়িক ধাৰণা এটা আগবঢ়াইছে কিন্তু বিষয়টোৱে সকলোকে দিছে আনন্দ নিউজ ডেস্ক ৰিপৰ্ট দ্য ক্ৰছ কাৰেণ্ট